এতিয়া এইবিলাক কথাত লাগি তর্ক কৰি থাকি একো লাভ নাই। মেনেজাৰ লগত কথা পাতা, 50 লাখ টকা বিৰিনাক দি এই প্ৰবলেমটো ইয়াতে সলভ কৰা। কিবা হৈ কাঢ়িলে নে চক্ৰৱৰ্তীয়ে? নাই কৰা, কিন্তু আমাৰ টীমে গোদামটোৰ পৰা যাক উদ্ধাৰ কৰিলে সেয়া গম পালে তুমি আচৰিত হ'ব। কিয় কান্দিছ? মই যাম নহয় তোমাৰ লগত ফুৰিবলৈ। তাই অকণমান ওলাই গৈছে, তহঁত যাগৈ, সোনকালে আহিবি। ডিপাৰ্টমেণ্টে কিন্তু কিয় তেওঁ মানসিক সন্তুলন হেৰুৱাইছে, বৰ্তমান কাকো চিনি নাপায়। ট্ৰিটমেণ্ট আমাৰ ডক্টৰে কৰি আছে, তেওঁক সুস্থ কৰি তেওঁৰ পৰা সকলো তথ্য সংগ্ৰহ কৰাৰ পিছত ঘৰত জনোৱা হ'ব। কিন্তু মণ্টিপা, এইটো ইল্লিগেল। তেওঁক ন্যায় দিবলৈকে এটা ইল্লিগেল ষ্টেপ লোৱা হৈছে, বেলেগ কোনো কথা নাই। জনাব লাগিছিল অন্তত। তোমাক মই কথাটো ক'বই নালাগিছিল। বাহিৰত ওলালে সকলোৱে গম পাব যে মোৰ পৰাই ডিছক্ল'জ হৈছে। ভুল কৰিলোঁ মই, জইন কৰাৰ এদিনৰ পিছতে সাসপেন্ড হ'ব পাৰোঁ মই। তুমি তেনেকৈ কিয় কৈছা? তুমি মোৰ চাকৰিটো থাকিবলৈ দিয়া নে নিদিয়া সেইটো তোমাৰ ওপৰত কথা। যাবা তুমি। আৰে, তুমি ঘৰ যাম বুলিহে মোক মাতি পঠিয়াইছিলা। ভাবিছিলোঁ, কিন্তু এতিয়া নাযাওঁ। হয়তো ঘৰত এইটো কথালৈ তৰ্ক চলি থাকিব আমাৰ মাজত। অলপ সময় নিজৰ কামে কামে থাক। বুজাব নোৱাৰো আজি মই কিমান সুখী জীৱ। সুখী কাৰণেই চাগে ভয়বোৰ বাঢ়িছে। তোমাক হেৰুৱাৰ ভয়ে বৰ্তমানটোক পাহৰাব খুজিছে, কিন্তু মই যুঁজিম ভৱিষ্যতত মোৰ বৰ্তমানৰ ওপৰত ৰজা হ'বলৈ মই নিদিম। তুমি স্কুলত আহিবা দেই, মই ডান্স কৰিম, সিংগিং কৰিম। ভাল দোস্তি, তুমি বহুত ভাল। কিয়? কাৰণ তুমি মোক বহুত ভাল পোৱা। কেনেকৈ জানিলা? মই সব জানো। মোৰ ছোৱালীয়ে সব জানে। মই সব বুজি পাওঁ, মায়ে দুখ কৰাটোও বুজি পাওঁ। মায়ে কিয় দুখ কৰে? মাৰ কোনো নাই যে।
এটা মাহি হতে আমাক ঘৰৰ পৰা উলিয়াই দিলে তাকু মায়ে মোক লগত ৰখা বাবে মায়ে মোৰ বাবে নিজৰ ঘৰখনকো এৰি আহিলে মোৰ মা কিমান ভাল ন তোমাক খুব ভাল পাবি নে জানো কিন্তু মই এটা কথা ভাবি আছিলোঁ জানা কি কথা তুমি যদি মোৰ দেউতা হলাহেঁতেন মই মাৰ মৰমো পালোহেঁতেন আৰু তোমাৰো কিমান লাকি হলোহেঁতেন ন মই তুমি আকৌ কান্দিবলৈ লৈছা এতিয়া বুজিছো কি বুজিছা তোমাৰ চকুৰ গুৰি কিয় কলা পৰিছে তুমি কান্দি থকাৰ বাবে কলা পৰিছে আৰু নাকান্দিবাচোন তুমি মোৰ লগত সদায় এনেকৈ ফুৰিব আহিলে মই নকন্দা হ'ম সদায় নোৱাৰিম চানডে মোৰ গানৰ ক্লাছ থাকে গান শিকিছা তুমি অঁ লুনা মাহীহঁতৰ ঘৰৰ ওচৰত এজনী মেমে গান শিকায় তাতে শিকি আছো মোক গান এটা গাই শুনাবা অ'কে বলা কি কৈ আছিলা গানি কি আছিল ধুনীয়াকৈ গান এটা গোৱা অ'কে ধেমালি ৰে উমলিলো বুকা মাটিৰে সতিয়া উলাহে ৰে চিঞৰিলো সপোনৰে কেতিকা যদি তোৰে মোৰে আকাশতে এই ফালতু কথাবিলাক পাতিবলৈ মই তোমাক ইয়ালৈ মাতি অনা নাই মই তোমাক মাত্ৰ এটা খবৰ দিবলৈ কৈছোঁ সেইদিনা পুলিচে ৰেইড কৰোঁতে গুদামত কাক পাইছিলে পাপাৰে কোনোবা মানুহক পাইছিলে আৰু বেলেগ কোনোবা মানুহ এজনক পাইছিলে বুলি কৈছিলে নহয় কিয় তাত কোনোবা আপোনাৰ চিনাকি আছিলে নেকি উঠৰ পৰা খাতুন আছে বৃষ্টি বাবা তেখেতক খবৰ এটা ল'ব লাগিছিলে নেকি আণ্টি মই খবৰ কৰিছিলোঁ কিন্তু পাপাক কাকোৱে লগ কৰিবলৈ দিয়া নাই তেখেত ভালে আছেতো আণ্টি আপুনি পাপাক বহুত ভাল পায় ন ইটছ অ'কে আণ্টি আপুনি লাজ কৰিব নালাগে কাৰণ সঁচাটো কি হয় আমিতো জানোৱেই এই ফালতু কথাবিলাক পাতিবলৈ মই তোমাক ইয়ালৈ মাতি অনা নাই মই তোমাক মাত্ৰ এটা খবৰ দিবলৈ কৈছোঁ সেইদিনা পুলিচে ৰেইড কৰোঁতে গুদামত কাক পাইছিলে পাপাৰে কোনোবা মানুহক পাইছিলে আৰু বেলেগ কোনোবা মানুহ এজনক পাইছিলে বুলি কৈছিলে নহয় কিয় তাত কোনোবা আপোনাৰ চিনাকি আছিলে নেকি নাছিলে তেনেহ'লে চক্ৰৱৰ্তী দাৰ কেছটো লোৱা উকিলজনে জানিবলৈ বিচাৰিছে এইখিনি লোৱা আৰু মোক তুমি ডিটেইলছখিনি আনি দিয়া আণ্টি আপোনাৰ এই কামটো মই এনেও কৰিম কিন্তু টকা লৈ মই বেয়া কাম কৰা বাদ দিলোঁ
হীৰণা, কিবা কৈছে নেকি? বৰ্তমান একো নাই। কিমান পৰ্যায়লৈকে গৈছে আমাৰ? আগৰ দুটেই আছো। নহ'ব, চিধা থাৰ্ড ডিগ্ৰী যাওক। অ'কে, আপুনি আহিব। আপুনি আৰম্ভ কৰক, মই গৈ আছো। অ'কে, আহিছোঁ। ভাবিছিলোঁ তুমি সলনি হৈছা, কিন্তু তোমাক ইয়াত তেনেকৈ থকা দেখি মোৰ ভুলবোৰ আঁতৰিলে। তোমাক বিশ্বাস নকৰি চাগে মই ভাল কামেই কৰিলোঁ। বিশ্বাস মই কাকো দিব খোজা নাই বীৰণা, নাপাব বিচাৰিছোঁ। মই মাথো মোৰ কাম কৰি যাম যাক মই উচিত বুলি ভাবোঁ। এজ ইউ উইচ। মই তোমাৰ লগত ইয়াত কথা পাতিবলৈ অহা নাই, মই মোৰ মা আৰু ভণ্টিৰ লগতহে কথা পাতিবলৈ আহিছোঁ। পাতা। বাবাদা, বাবাদা ইয়াতেই থাকিব। তোৰ কি কব লগা আছিলে তই কৈ যা। মোৰ কথাখিনি মই কৈছোৱে, মাথো সিদ্ধান্তটো জানিবলৈহে মই আহিছো। এটা টকাও তোক নিদিওঁ। আরে আসিস চালা তো মই আছি। উঠার পড়া খাতুন আছে বৃষ্টি। মোৰ কথাখিনি মই কৈছোৱে, মাথো সিদ্ধান্তটো জানিবলৈহে মই আহিছো। এটা টকাও তোক নিদিওঁ। জনা, কথাবিলাক ভাবি চিন্তি কবা। কি কি কন্ডিশন আছে জানা নহয়। মই উকিলৰ লগত কথা পাতিছো, আমি কেছ কৰিম। ঠিক আছে, কেছ কৰ। মই মাত্ৰ মোৰ প্ৰয়োজনীয় টকাখিনিহে বিচাৰিছিলোঁ। ভাবিছিলোঁ মোৰ প্ৰব্লেমটো ছল্ভ হ'ব আৰু তহঁতিও ভালকৈ থাকিবি। নিজেই যেতিয়া অঘৰি হ'বলৈ বিচাৰিছ, এতিয়া আৰু মোক দুখ নিদিবি। এইটো প্ৰপাৰ্টি আৰু কোম্পানীৰ এটা টকাও তহঁতি নাপাম। ইউ নো, একো নকবি। এইটো মোৰ জেদ নহয়, কোৰ্টৰ এগ্ৰিমেণ্ট পেপাৰত সকলো স্পষ্টকৈ লিখা আছে।
চাই ল। মাৰ পিছতে গোটেই প্ৰপাৰ্টি মোৰ নামত আহিছিলে আৰু মই প্ৰাপ্তবয়স্ক নোহোৱালৈকে দেউতা মাথো কেয়াৰটেকাৰ হিচাপেহে আছিলে আৰু তই দেউতাৰ ছোৱালী বুলি এই সম্পত্তি বিচাৰিবি বুলি তই ভুলতো নাভাবিবি এইটো প্ৰপাৰ্টিত দেউতাৰে কোনো অধিকাৰ নাই তোৰ আৰু মাৰ কেনেকৈ থাকিব বারে বারে কইছিল মই পয়সা দি সেটল করা মিছা মিছি ঝামেলা নবহবা এটা তোমার জিদর কারণে আমি রাস্তার ভিক্ষারি হব লাগিব আরে মই কি করি মিতিয়া আন্টি দেখুন কোলে ভিক্ষা খুজা Every steam.